তাৰমানে কংগ্ৰেছত এনেকুৱা তেওঁলোকৰ সহায়টো ল'বলৈ ইচ্ছুক, কিন্তু মুঠৰ ওপৰত আমি কুকুৰৰ কাৰণে খানা লগালে নাই, কুকুৰৰ খানা নাই। তো হে গাইজ, তো এতিয়া যাব ওলাইছো আমি এঠাইত ফুৰিবলৈ কেইদিনমানৰ কাৰণে। হেল্ল' গাইজ, এতিয়া আমি যাম, কত যাম চাই থাকিব, এতিয়া কত যাম চাই থাকিব আপোনালোকে। আৰু চব্জিও লৈ যাই আছো, কথাই বেলেগ আমাৰ। চব্জি হেল্ল' এভৰিৱান, নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। তো আজি অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ আমাৰ চেনেল চাৰ্মিষ্টাজ ব্লগছ। তো এতিয়া মই যাব ওলাইছোঁ, মই মানে আমি মা মই আৰু বেটাই যাই আছোঁ আলহীৰ ঘৰ। তো চাই থাকক কোন আলহী হয়, কাৰ ঘৰত যাই আছোঁ। সেই যে তাক চাই মন নাযায় ইয়াত। বন্ধন কে মুটিয়া পটোলা বন কে কন্না দে বিচ পিপল পতিয়া পাহি চূড়া খন কে ਬੰਧਨ ਕੇ ਮੁਟਿਆਰਾ ਪਟੋਲਾ ਬਣ ਕੇ ਕੰਨਾਂ ਦੇ ਵਿੱਚ ਪਿੱਪਲ ਪੱਤੀਆਂ ਪਾਹੀ ਚੂੜਾ ਖਨ ਕੇ ਮੇਰੇ ਸੋਹਣਿਆ ਸੋਹਣਿਆ ਵੇ ਵੇ ਮਾਈ ਮੇਰਾ ਕਿੱਥੇ ਨਹੀਂ ਉਹ ਦਿਲ আশা কৰো ভিডিঅ
ভিডিওটো চাই আপোনালোকক নিশ্চয় ভাল লাগিব। যদি ভাল লাগে এটা সৰু কৈ লাইক কৰিব, কমেন্ট কৰিব আৰু লগতে শেয়ার কৰিবলৈ নাপাহৰিব। আৰু ইয়া হল বাছৰ বজাৰ। ৰাইট টার্ন কৰে মাজুলী ষ্টেচন পোৱা যায়। ইয়া ভাগৰীয়া ৰাস্তাটো। তো ইয়া আহি আহি পাই গলো। কি গলো? মাহিহঁতৰ ঘৰ। আৰু এইটো ছাইনবোৰ্ড লগাইছে কাৰণ স্কুলত এইবিলাক মানে অলপ মিঠাই ল'লোঁ। আৰু ওপৰত দাদা আছে, ঘৰ চে আয়া হে ঘৰত দেখা নাযায়। কেমন লাগিল সারপ্রাইজটা? খুব ভালো লাগছে সারপ্রাইজ। কি জানি গো, এটা কুকুর নাম কি জানো? কি জানি, শিরো শিরো শিরো। এই যে মাহি পলাই আছে, মাহি মাহি ভাগিনাক লবলৈ। এয়া বাইদেউ বাইদেউ পলাইছে, এই যে এটাক লবলৈ। আৰু আমরা কি হয়েছি, বুড়া হয়েছি। আর শিরু, হ্যালো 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 শিরু, হ্যালো হ্যালো। ইস দাম দাম, এটি দাম মশা কামাই মশা। আৰু চাহ পানী খোৱা শেষ হোৱাৰ পিছত আমি এতিয়া আহি পালোঁ এইফালে ৰাজবাৰী, গৰিপুৰ ৰাজবাৰী। বহুত আগতে আহিছোঁ, তো বহুত দিনৰ মূৰত আজি আহিলোঁ। কাৰণ বাইদেউ এটা কি কয় সৰস্বতী ঠাকুৰ বনাব দিছে মূৰ্তি, এইটোৱে মানে পইচা দিবৰ কাৰণে আহিছে। তো ময়ো আহিলোঁ আৰু আপোনালোকক দেখুৱালোঁ গৌৰীপুৰ ৰাজবাৰীৰ মন্দিৰটো। আৰু নতুনকৈ বনাইছে, এয়া চাওক, বেছি লাইট নাই সেইকাৰণে এনেকুৱা দেখা পাইছে। দিনত গ'লে আকৌ ভাল হয়, আমি ৰাতি গৈছোঁ। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব। যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকনটো অল কৰি থ'ব। আৰু এইফালে চাওক, দাদা আৰু বৌয়ে বুঢ়া কামত ব্যস্ত হৈ পৰিল। আৰু ৰাতি খানা হ'ব আণ্ডাকাৰী আৰু চচৰি এটা চব্জি। তো চাই থাকক। আৰু এইফালে পুৰা গল্প পাতি আছে, আৰু বহুত দিনৰ মূৰত আহিলোঁ, 6-7 মাহ পিছত। আৰু বেটাই টোপনি গৈছে, আৰু এইফালে অণ্ডাটো বইল কৰা হৈ গৈছে। আজি খানা দানা আছে ওপৰত, তো চাই থাকক আজি আপোনালোকক দেখালোঁ কি কি বনাই আছিল। এতিয়া চাওঁ